অসমীয়া মাধ্যমৰ প্ৰাথমিক বিদ্যালয়ত তৃতীয়মান শ্ৰেণীৰ পৰা অংকৰ বিজ্ঞান বিষয় দুটা ইংৰাজী ভাষাত পাঠদান কৰাৰ সিদ্ধান্ত বাতিলৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰাজ্যজুৰি গণ অৱস্থান ধৰ্মঘট গুৱাহাটী মহানগৰী দীঘলি পুখুৰী পাৰত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এই প্ৰতিবাদ AJYCPৰ সাধাৰণ সম্পাদক পলাশ সাংমাইকে ধৰি প্ৰতিবাদকাৰীক আটক কৰিছে আৰক্ষীয়ে আৰক্ষীৰ প্ৰতিবাদকাৰীৰ মাজত হৈছে হতাহতি ফলে মাজুলী উজনি সেরেপাই নিশা